Hello friends, I am Nava. Welcome you to my YouTube channel. Friends, আপোনাৰ ইংৰাজী কওঁতে খুকুজা লাগে নেকি বা আপুনি ইংৰাজী কওঁতে লাগি ধৰে নেকি বা আপুনি ইংৰাজী কওঁতে আপোনাৰ সম্পূৰ্ণ বাক্যখিনি মুখৰ পৰা ওলাই আহোঁতে আপোনাৰ অসুবিধা হয় নেকি বা আপুনি মনৰ ভিতৰৰ পৰা যেটো সেন্টেন্স স্ট্ৰাকচাৰ ক'ব তাত আপোনাৰ খেলিমেলি লাগে নেকি যদি খেলিমেলি লাগে তেতিয়া এই ভিডিওটো সম্পূৰ্ণ কৰি চাওক মই ইয়াত কিছুমান কথা কম যিখিনি কথাই আপোনাৰ ইংৰাজী কোৱাত সহায় কৰিব আৰু আপুনি এটা বেটাৰ ইংলিশ ক'ব পাৰিব ইংলিশ হল এটা গ্লোবাল ল্যাঙ্গুৱেজ আৰু গ্লোবাল ল্যাঙ্গুৱেজ জনাটো আমাৰ বাবে দৰকাৰী কাৰণ আমি যেতিয়া আমাৰ বাহিৰৰ মানুহৰ লগত কমিউনিকেট কৰিবলগীয়া হয় তেতিয়া আমাৰ ইংৰাজী দৰকাৰ হয় সো এইখিনি কথা ক'বলৈকে মই এই ভিডিওটো প্ৰস্তুত কৰিছো যদি ভাল পাই ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব কমেন্ট কৰিবলৈ নাপাহৰিব সো ফ্ৰেন্ডস উইদাউট ৱেষ্টিং টাইম লেটস গেট স্টাৰ্ট টু দ্য পইণ্ট ভিডিওটো আৰম্ভ কৰাৰ আগত এটা কথা কওঁ আপোনালোকে যদি মোৰ চেনেলটো প্ৰথম ভিজিট কৰিছে তেতিয়া চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষত থকা বেল আইকনটো দবাই ৰাখিব বেল আইকনটো দবাই ৰাখিলে আপোনালোকে মোৰ ভিডিওৰ নটিফিকেশনবোৰ সকলোতকৈ প্ৰথমে পাব আৰু সকলোতকৈ প্ৰথমে চাব পাৰিব বন্ধুসকল আহক এতিয়া ভিডিওটো আৰম্ভ কৰো আমি সেন্টেন্স স্ট্ৰাকচাৰ বা সেন্টেন্স আমি বিভিন্ন ধৰণে ক'ব পাৰো বিভিন্ন পদ্ধতি আছে বিভিন্ন ওয়ে আছে আমি যিখিনি সেন্টেন্সখিনি ক'ব পাৰো বা কাৰোবাৰ আগত এক্সপ্ৰেছ কৰিব পাৰো আমাৰ মনৰ ভাৱখিনি এতিয়া আমি ভাষাটো শিকিবলৈ যাওঁতে আমি প্ৰথমতে সৰু সৰু কথাৰ পৰা ডাঙৰ ডাঙৰ বাক্যলৈ যাব লাগিব ফাৰ্স্ট আপুনি শিকক সৰু সৰু বাক্য যেনে আই উইল গো আই ওয়েন্ট আই উইল কাম এনে ধৰণৰ বাক্য কিছুমান শিকি লওক যিখিনি সৰু সৰু বাক্য আপুনি ক'বলৈ শিকক আৰু সৰু সৰু বাক্যখিনি কেনেকৈ গঠন হৈছে সেইখিনি জানি লওক তাৰ পিছত আপুনি যেতিয়া এই কথাখিনি গম পাব তাৰ পিছত আপুনি বাক্যটোৰ পিছৰ অংশখিনি আপুনি নিজেই সংযোগ কৰিব পাৰিব আৰু সংযোগ কৰিবলৈ যেতিয়া শিকিব তাৰ পিছত আপোনাৰ কোনো অসুবিধা নাথাকে আৰু এই কামখিনি কৰিবলৈ যাওঁতে আপুনি সদায় এটা প্ৰেক্টিস কৰক ৰিডিং আৰু ৰাইটিং পঢ়াৰ ফলত আপুনি সদায় নতুন নতুন কিছুমান ওয়াৰ্ড শিকিবলৈ পাব আৰু লিখাৰ ফলত আপোনাৰ কি হ'ব আপুনি সেন্টেন্স স্ট্ৰাকচাৰখিনি শিকিব পাৰিব গতিকে সদায় লিখা আৰু পঢ়া সদায় অলপ অলপ প্ৰেক্টিস কৰক আৰু যদি পাৰে সদায় 10-15 মিনিট আপুনি ইংলিশ নিউজ চেনেল চাওক মই ইংলিশ নিউজ চেনেল চাবলৈ আপোনাক এই কাৰণেই কৈছো যে একমাত্ৰ ইংলিশ নিউজ চেনেলেই হ'ল যি প্ৰপাৰ ইংলিশ কয় ইংলিশ নিউজখিনি চাই থাকিলে আপুনি সদায় নতুন নতুন ওয়াৰ্ড শিকিব আৰু সদায় কিবা এটা নতুনত্ব আপুনি শিকিবলৈ পাব এতিয়া কথা হ'ল আমি যেতিয়া সৰু সৰু শব্দখিনি শিকি লম সৰু সৰু সেন্টেন্সখিনি শিকি লম তাৰ পিছত আমি ডাঙৰ ডাঙৰ সেন্টেন্স ক'বলৈ শিকিব লাগে যেনে ধৰক মই সদায় ৰাতিপুৱা 5:30 বজাত শুই উঠো I get up at 5:30 am I get up at 5:30 am এনে ধৰণে আপুনি কিছুমান বাক্য গুটাই লওক আৰু সেইখিনি আপুনি ক'বলৈ যত্ন কৰক আৰু যেনে ধৰক মই বৰ্তমান পঢ়ি আছো I am reading right now হেতু বাক্যটোৰ এটা অংশহে হ'ল হেতু এটা সম্পূৰ্ণ বাক্য নহয় কিন্তু আপুনি তেনেকৈ ক'বলৈ যত্ন কৰক I am reading a book of political science right now এতিয়া গম পালে বাক্যটো যেতিয়া I am reading লকে আপুনি পাৰিলে তাৰ পিছখিনি আপুনি লাহে লাহে যেতিয়া বাক্যখিনিৰ স্ট্ৰাকচাৰ শিকি যাব আপুনি সুন্দৰকৈ পাৰিব গতিকে এনে ধৰণৰ বহুত বাক্য আছে যেনে মই তালৈ গৈছিলো মই দুটা past tenseৰ বাক্য কৈছো মই তালৈ গৈছিলো I went there মই হি আহোতে লিখি আছিলো I was writing when he came I was writing a letter when he came মই তেতিয়া লিখি আছিলো past tense যেতিয়া তেখেত আহিছিলে এতিয়া এটা কথা মনত ৰাখিব আপুনি যেতিয়া প্ৰেজেন্ট টেন্সত এটা বাক্য ক'ব তেতিয়া সদায় am is are ইউজ কৰিব আৰু past tenseত যেতিয়া ক'ব was আৰু were ইউজ কৰিব I was writing a letter when he came I was driving a car when he saw me they were playing cricket we were playing football এনে ধৰণে সদায় মনত ৰাখিব প্লুৰেল নাম্বাৰৰ লগত were লাগে আৰু সেকেন্ড পাৰসনৰ লগত were লাগে যেনে you were they were we were এনে ধৰণে হয় গতিকে এই কথাখিনি জানিব লাগিব আপুনি আৰু এটা ইম্পৰ্টেন্ট কথা হ'ল কি প্ৰেজেন্ট টেন্সত am is are আৰু past tenseত was were যোগ হয়
আৰু এটা কথা মনত ৰাখিব যদি আপুনি এটা বাক্য ক'বলগীয়া হ'ল যিটো বাক্য আপুনি আজি বহুত দিনৰ পৰা কৰি আহিছে মানে যিটো প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্স হয় তেনেবোৰ বাক্যত আপুনি আই ইউ দে উই এই চাৰিটা pronounৰ লগত have ইউজ কৰিব আৰু বাকি যিমান যি পায় আপুনি has ইউজ কৰিলে হ'ব যেনে মই এটা এক্সাম্পল দিছো মই 2010 চনৰ পৰা পঢ়ি আছো ক'ত পঢ়ি আছো ধৰিলা কোনোবা এখন স্কুলত মই পঢ়ি আছো I have been reading in this school since 2010 এনেবোৰ বাক্য আমি প্ৰেজেন্ট পাৰফেক্ট টেন্সত কওঁ বা লিখো এতিয়া যেতিয়া আমি পাস্ট টেন্সত ক'বলৈ যাম তেতিয়া অলপ বেলেগ ধৰণে হৈ পৰে পাস্ট টেন্সত সদায় আপুনি প্ৰত্যেকটো pronounৰ লগত had লগালে হ'ল যদি অতীতত হৈ গল the train had left the patient had died এনেবোৰ বাক্য আপুনি had লগালেই হৈ যায় had লগালেও নহয় had লগালেই হৈ যায় I had my dinner মই মোৰ আহাৰ কৰিছিলো মানে কেতিয়া কৰিছিলো হয়তো এবছৰ আগৰ কথাও সুধিব পাৰে আপোনাক 2 বছৰ আগৰ কথাও সুধিব পাৰে গতিকে এইখিনিত আমাৰ মাইল লগাবলগীয়া একো কথা নাই আমি ফাৰ্স্ট জানিব লাগিব সেন্টেন্স প্যাটাৰ্ন সো এতিয়া চাওক যদি আপুনি যাব বা কৰিব ইন ফিউচাৰ কৰিব আপুনি তেতিয়া সদায় কওঁতে লিখাৰ কথা মই বৰ্তমান আজি কোৱা নাই কওঁতে আপুনি সদায় উইল ইউজ কৰিব যেনে আই উইল বি দেয়াৰ অন টুমৰো মই কাইলৈ তাত থাকিম হি উইল গো টু শিলং হি শিলঙলৈ যাব হি উইল কাম টু মিট মি অন মনডে হি উইল কাম টু মিট মি অন মনডে মানে অহা সোমবাৰে হি মোক লগ কৰিব আহিব এনেবোৰ বাক্যত আপুনি সদায় কওঁতে উইল ইউজ কৰিব খুঁটে সদায় সেল লিখিব মই লিখাৰ কথা নকওঁ বা ক'বলৈ যোৱা নাই বৰ্তমান আপুনি লিখোতে সদায় সেল ইউজ কৰিব আৰু কওঁতে সদায় উইল ইউজ কৰিব আই উইল বি দেয়াৰ ওকে স্যাৰ নো প্ৰবলেম আই উইল হেল্প ইউ তেনে ধৰণৰ কথা যেনে উইল ইউ হেল্প মি ওকে নো প্ৰবলেম আই উইল হেল্প ইউ উইল ইউ গিভ মি সাম মানি অন টুমৰো ইয়েছ অফ কোৰ্স আই উইল গিভ ইউ এনে ধৰণে আপুনি ক'ব পাৰে বা আপোনাক যদি হুদে where you was yesterday I was in my room বস্তুটো চাওক yesterday I was in my room যোৱাকালি মই মোৰ ৰুমতে আছিলো আপোনাক যদি হুদে where are you going আপুনি কি ক'ব আপুনি য'ত গৈ আছে তাৰ বিষয়ে ক'ব I am going to market I am going to medical এনে ধৰণে আমি প্ৰেজেন্ট টেন্সত কওঁ বা প্ৰেজেন্ট কন্টিনিউয়াছত কওঁ এতিয়া আপোনাৰ কথা হ'ল কি আপুনি ফাৰ্স্ট যেতিয়া ইংৰাজী ক'বলৈ শিকিছে বা যত্ন কৰিছে আপুনি সদায় নতুন নতুন বাক্য বনাবলৈ বা ক'বলৈ বা শিকিবলৈ সদায় যত্ন কৰাটো খুবেই প্ৰয়োজনীয় গতিকে সদায় নতুন কিবা এটা শিকিবলৈ যত্ন কৰক আৰু আপুনি যদি সদায় এই ভিডিওখিনি চাই থাকে মই এনে ধৰণৰ বহুত এক্সাম্পল লৈ আপোনালোকক কৈ থাকিম মই জাস্ট ইউটিউব চেনেলটো আৰম্ভহে কৰিছো মই সম্পূৰ্ণখিনি কথা এতিয়াও ক'ব পৰা নাই গতিকে এই সম্পূৰ্ণখিনি কথা ক'বলৈ যাওঁতে মোক এটা যথেষ্ট ডাঙৰ সময় লাগিব আপোনালোকে মোৰ লগত থাকক মই আপোনালোকক ইংৰাজী কেনেকৈ কয় সেইখিনি শিকাম গতিকে আজিলৈ বিশেষ দীঘলীয়া নকৰো যদি ভিডিওটো ভাল পালে লাইক কৰি দিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি দিব আৰু চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি ৰাখিব থ্যাংক ইউ ফৰ ওয়াচিং দা ভিডিও